আৰু আনন্দ মিশ্ৰ ডাঙৰিয়া তেখেতক আমি আগৰ পৰাই লক্ষ্য কৰি আছো। তেখেতে চৰাইদেউত যেতিয়া এছপি আছিলে আমাৰ কা বিৰোধী আন্দোলনকাৰীক তেখেতে খেদি খেদি গুৰুলা গুৰুলকৈ পিটিছিলে, ঘৰত সোমাই গৈ পিটিছিলে, ন খাই থকা ভোজ খাই থকা মানুহৰ ঘৰত গৈ পিটিছিলে। এইগৰাকী আনন্দ মিশ্ৰ তেখেত এজন অসমীয়া বিদ্বেষী, তেওঁ সম্পূৰ্ণৰূপে আৰ এছ এছৰ এজেণ্ট। ভুৱা এনকাউণ্টাৰ অসমীয়া জাতিয়ে কেতিয়া সহ্য নকৰে। আমি আজি কীৰ্তি কমল বৰাৰ ঘৰৰ পৰা অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আৰু নগাঁৱৰ এছ পিক সকীয়াই দিব বিচাৰিছোঁ যে কোনো পৰিস্থিতিতে ভুৱা এনকাউণ্টাৰৰ জৰিয়তে অসমীয়া যুৱকক গুলিওৱা কেতিয়াও সহ্য কৰা নহ'ব। আমি সকীয়াই দিছোঁ আজি কীৰ্তি কমল বৰাৰ ঘৰৰ পৰা যে এই ভুৱা এনকাউণ্টাৰ অসমীয়া জাতিয়ে কেতিয়াও সহ্য নকৰে, আমি ৰাজ্যৰ দলে কেতিয়াও সহ্য নকৰোঁ, আৰু ইয়াৰ বিৰুদ্ধে ইতিমধ্যে আমি জনমত গঠন কৰিছোঁ আৰু সমগ্ৰ অসমৰ জনতাৰ মাজলৈ এই এক্সট্ৰা জুডিচিয়েল কিলিঙৰ বিৰুদ্ধে আমি জনমত গঠন কৰিব বিচাৰিছোঁ, ৰাইজক সজাগ কৰিব বিচাৰিছোঁ, সংগঠিত কৰিব বিচাৰিছোঁ। আৰু হিমন্ত বিশ্ব শৰ্মাৰ এই যিটো পুলিচৰ নতুন পেটাৰ্ণ, এই পেটাৰ্ণৰ জৰিয়তে এদেও দুদেওকৈ এতিয়া অসমীয়া যুৱকক, প্ৰতিবাদী যুৱকক লাহে লাহে হত্যা কৰাৰ যি ষড়যন্ত্ৰ আৰম্ভ কৰা হৈছে, এইটো আমি কেতিয়া সহ্য নকৰোঁ। আজি কীৰ্তি কমল বৰাই এটা প্ৰতিবাদ কৰিছিলে, প্ৰতিবাদ কৰিছিল যে পুলিচে এজন যুৱকক প্ৰহাৰ কৰি আছিলে, দেখিলে তেওঁ এজন ছাত্ৰ নেতা স্থানীয়, প্ৰতিবাদ কৰিছিলে। কাইলৈ যদি আমি ৰাজপথত আহি প্ৰতিবাদ কৰোঁ, অন্যান্য ছাত্ৰ নেতাসকলে যেতিয়া ৰাজপথত প্ৰতিবাদ কৰিব, তেওঁলোকৰ কি বুকুত গুলিয়াই দিয়া হ'ব নেকি? এই পেটাৰ্ণ আমি সহ্য নকৰোঁ, কেতিয়াও এই পেটাৰ্ণ সহ্য নকৰোঁ। আৰু আনন্দ মিশ্ৰ ডাঙৰীয়া তেখেতক আমি আগৰ পৰাই লক্ষ্য কৰি আছোঁ। তেখেতে চৰাইদেউত যেতিয়া এছ পি আছিলে আমাৰ কা বিৰোধী আন্দোলনকাৰীক তেখেতে খেদি খেদি গুৰুলা গুৰুলকৈ পিটিছিলে, ঘৰত সোমাই গৈ পিটিছিলে, ন খাই থকা ভোজ খাই থকা মানুহৰ ঘৰত গৈ পিটিছিলে। গতিকে এইগৰাকী আনন্দ মিশ্ৰ তেখেত এজন অসমীয়া বিদ্বেষী, তেওঁ সম্পূৰ্ণৰূপে আৰ এছ এছৰ এজেণ্ট। আৰু এই ধৰণৰ আৰক্ষী বিষয়াক এতিয়া ভুৱা এনকাউণ্টাৰৰ জৰিয়তে অসমীয়া যুৱকক আঘাত কৰিবলৈ যি হিমন্ত বিশ্ব শৰ্মাই এৰি দিছে, এইটো আমি ৰাজ্যৰ দলে কেতিয়াও সহ্য নকৰোঁ।